নমস্কাৰ বন্ধু বান্ধৱীক স্বাগতম জনাইছোঁ সকলোকে। আৰু ফুল ইনফৰ্মেশ্যনটো চাবৰ কাৰণে যাব লাগিব আপোনালোকৰ অফিচিয়েল ৱেবছাইট আছাম জবছ নিউজ ডট কমত। ইয়াৰ লিংক মই ভিডিঅ' ডিছক্ৰিপশ্যনত দি দিছোঁ, আপোনালোকে ক্লিক কৰি পেজটোত আহিব পাৰিব। আৰু যদিহে আপোনালোকে বাকী যিখিনি জব আপডেট আহিছে সেইখিনি চাব বিচাৰে, তেতিয়াহ'লে আপোনালোকে ইয়াৰে হোম পেজত গুচি যাব। গৈ পিনি আপোনালোকে বাকী যিখিনি জব আপডেট আছে অসমৰ সেইখিনি চাব পাৰিব। এইটো বৰ্তমান যিটো নৰ্থ ইষ্ট ফ্ৰণ্টিয়াৰ ৰেলৱে তথা NFR আমাৰ যিটো অসমৰ কাৰণে হয়, তাত আপোনালোকৰ নৰ্থ ইষ্ট ফ্ৰণ্টিয়াৰ ৰেলৱেত নতুনকৈ পথ খালী হৈছে মালিগাঁও গুৱাহাটী। আৰু তাত পদখিনি খালী হৈছে টিচাৰৰ, ঠিক আছে, শিক্ষক শিক্ষয়িত্ৰী পদ খালী হৈছে। তো ইয়াৰ কাৰণে আপোনালোকে ডাইৰেক্ট ৱৰ্কিং ইণ্টাৰভিউৰ কাৰণে যাব লাগিব, কোনো ধৰণৰ এপ্লাই কৰিব নালাগে, ডাইৰেক্ট ইণ্টাৰভিউ হ'ব। আপোনালোকৰ সকলোখিনি ইনফৰ্মেশ্যন আপোনালোকে জানিব পাৰিব যদিহে ভিডিঅ'টো শেষলৈ চাই থাকে। ইয়াতে আপোনালোকে কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ দিব নালাগে ৱৰ্কিং ইণ্টাৰভিউৰ কাৰণে যাবলৈ। আৰু ইয়াতে আপোনালোকৰ প্ৰথম পষ্টটোৰ নাম হৈছে পষ্ট গ্ৰেজুৱেট টিচাৰ, টোটেল পষ্ট আছে 4টা। আৰু মই জনাওঁ যে টোটেল পষ্ট আপোনালোকৰ আছে 26, অৰ্থাৎ 26টা পষ্ট আছে। আৰু সকলোখিনি পষ্টিং আপোনালোকৰ গুৱাহাটীতে হ'ব। আৰু ইয়াত উল্লেখ কৰা আছে পষ্ট গ্ৰেজুৱেট টিচাৰ টোটেল 4টা আছে, ট্ৰেইনি গ্ৰেজুৱেট টিচাৰ টোটেল 2টা আছে পষ্ট, প্ৰাইমেৰী টিচাৰ ইংলিছ মিডিয়ামৰ 4টা আছে। আৰু এইটো পষ্টিং দিব আপোনালোকৰ নেতাজী বিদ্যাপীঠ ৰেলৱে SS স্কুল মালিগাঁও। তো মালিগাঁৱত আছে এখন ৰেলৱে স্কুল, তাতে আপোনালোকৰ পষ্টিং দিব। আৰু এই পষ্ট 3টাৰ ইণ্টাৰভিউ হ'ব 22 আগষ্টত 10টা বজাত পোৱাকৈ আপোনালোকে যাব লাগিব, অৰ্থাৎ আপোনালোকে আগতে গৈ তাত হাজিৰ হ'ব লাগিব। তাৰপিছতে আছে আপোনালোকৰ ছেম হয় পষ্ট গ্ৰেজুৱেট টিচাৰ টোটেল পষ্ট 1টা আছে, ট্ৰেইন গ্ৰেজুৱেট টিচাৰ টোটেল পষ্ট 14টা আছে, আৰু প্ৰাইমেৰী টিচাৰ 1টা আছে পষ্ট, ঠিক আছে। ইয়াত এনেকৈ 2টা ভাগত সজাই থোৱা আছে, কাৰণ আপোনালোকৰ ওপৰৰ 3টা পষ্টৰ ইণ্টাৰভিউ ডেট বেলেগ আৰু তলৰ 3টা পষ্টৰ ইণ্টাৰভিউ ডেট বেলেগ আৰু পষ্টিং ডেট বেলেগ, কিন্তু আপোনালোকৰ কোৱালিফিকেশ্যন একেই হ'ব। তো ইয়াত আপোনালোকৰ টোটেল পষ্ট হ'লগৈ 26টা। আৰু এই 3টাৰ পষ্টত আপোনালোকক পষ্টিং দিব মালিগাঁও ৰেলৱে SS স্কুল। আৰু এই 3টাৰ ইণ্টাৰভিউ হ'ব 23 আগষ্টত, সময় একে 10টা বজাত। তো এডুকেশ্যন কোৱালিফিকেশ্যনটো আপোনালোকে মন দিব, যিটো SL NO ইয়াত সজাই থোৱা আছে, SL NO 2, SL NO 1 ছেম হয়। যিটো বিচাৰিছে আপোনালোকে 3টা বিচাৰিছে, এইখিনিতে মন দিব পষ্ট গ্ৰেজুৱেট টিচাৰ, ট্ৰেইন গ্ৰেজুৱেট টিচাৰ আৰু প্ৰাইমেৰী টিচাৰ 3টা বিচাৰিছে। তো এতিয়া মেইন কথাটো হ'ল আমাৰ কাৰণে আছে 3টা বিভাগত চাকৰি, প্ৰথম হৈছে পষ্ট গ্ৰেজুৱেট, ছেকেণ্ড হৈছে ট্ৰেইন গ্ৰেজুৱেট আৰু 3নম্বৰ হৈছে প্ৰাইমেৰী টিচাৰ। তোৰ 3টাৰ আপোনালোকৰ বিভাগ আছে, আৰু তাৰ কাৰণে আপোনালোকৰ যিটো প্ৰাইমেৰী টিচাৰ হয়, প্ৰাইমেৰী টিচাৰৰ কাৰণে লাগিব গ্ৰেজুৱেশ্যন লাগিব, নাইবা আপোনালোকে হায়াৰ ছেকেণ্ডেৰী পাছ কৰিলেও হ'ব, 50% মাৰ্ক থাকিব লাগিব। কিন্তু লগতে আপোনালোকৰ থাকিব লাগিব BED নাইবা আপোনালোকে ডাইৰেক্টৰ এলিমেণ্টেৰী এডুকেশ্যন অৰ্থাৎ DLED থাকিব লাগিব। তো এইখিনিতে আপোনালোকে মন দিব, গ্ৰেজুৱেট থাকিলেও হ'ব, হায়াৰ ছেকেণ্ডেৰী পাছ কৰিলেও হ'ব, কিন্তু আপোনালোকৰ থাকিব লাগিব BED নাইবা DLED। যদি আপোনালোকে টেষ্ট পাছ কৰিছে টেটত পাছ কৰিলেও এপ্লাই কৰিব পাৰিব। তাৰপিছতে ট্ৰেইন গ্ৰেজুৱেট টিচাৰ, তাৰ কাৰণে আপোনালোকৰ গ্ৰেজুৱেট লাগিব, লগতে লাগিব BED ডিপ্ল'মা, নাইবা আপোনালোকৰ যদি আছে টেট পাছ কৰা চাৰ্টিফিকেট তেতিয়া এপ্লাই কৰিব পাৰিব। আৰু ইয়াত আছে আপোনালোকৰ ফাইন আৰ্টছৰ টিচাৰ আছে, তো তাৰ কাৰণে যিটো বেচেলৰ ডিগ্ৰী পাছ কৰিব লাগিব, ড্ৰয়িং এণ্ড পেইণ্টিঙত আপোনালোকৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব 2 বছৰ, অৰ্থাৎ ডিপ্ল'মা থাকিব লাগিব। কিন্তু আপোনালোকৰ যিটো ট্ৰেইন গ্ৰেজুৱেট টিচাৰ আছে তাত আপোনালোকে গ্ৰেজুৱেশ্যন লগতে BED থাকিলে এপ্লাই কৰিব পাৰিব, আৰু যদি টেট আছে তেতিয়া এপ্লাই কৰিব পাৰিব। যিটো পষ্ট গ্ৰেজুৱেট টিচাৰৰ বিভাগ হয় তাত আপোনালোকৰ পষ্ট গ্ৰেজুৱেশ্যন লাগিব ৰিলেভেণ্ট ছাবজেক্ট ইন BED, তো আপোনালোকৰ পষ্ট গ্ৰেজুৱেট থাকিব লাগিব, লগতে BED থাকিব লাগিব। বয়স 18ৰ পৰা 65 বছৰলৈকে দিছে। আৰু ডাইৰেক্ট আপোনালোকে ৱৰ্কিং ইণ্টাৰভিউৰ কাৰণে যাব লাগিব, আৰু এখন আপোনালোকে এপ্লিকেশ্যন ফৰ্ম ফিল আপ কৰি নিব লাগিব। এপ্লিকেশ্যন ফৰ্মখন আপোনালোকে এডভাৰটাইজমেণ্টৰ তলত পাই যাব, সেইখন আপোনালোকে প্ৰিণ্ট আউট কৰি উলিয়াব, নাইবা আপোনালোকে ইণ্টাৰনেট কেফত গৈ পিনি সেইখন উলিয়াই নিব ফৰ্মখন। লগতে আপোনালোকে সকলোবিলাক ডকুমেণ্টছ আৰু যিখিনি জেৰক্স কৰিব, ছেল্ফ এটাষ্টেড কৰিব, যিকোনো ইয়াতে দেখা পাইছে আপোনালোকে গ্ৰেজুৱেট অফিচাৰৰ ওচৰত আপোনালোকে ছেল্ফ এটাষ্ট কৰাই ল'ব লাগিব। লগতে আপোনালোকে দুকপি ৰিচেণ্ট পাছপোৰ্ট চাইজ ফটো লগাব লাগিব, সকলোখিনি আপোনালোকে ডকুমেণ্ট লগত লৈ পিনি যাব লাগিব। ৱৰ্কিং ইণ্টাৰভিউটো ডেট আপোনালোকে নিশ্চয় গম পালে 22 আগষ্ট আৰু 23 আগষ্টত হ'ব, ইয়াতে অলৰেডি দি থোৱা আছে আপোনালোকে চাব। তাৰপিছতে ডেট 2টা বেলেগ বেলেগ, কিন্তু আপোনালোকৰ ইণ্টাৰভিউ প্লেচ একেটাই হয়, অফিচ অফ দ্য জেনেৰেল মেনেজাৰ CO GM অফিচ কমপ্লেক্স মালিগাঁও NF ৰেলৱে গুৱাহাটী। আপোনালোকৰ যিটো গুৱাহাটীৰ আছে মালিগাঁও হেড অফিচ তাত যাব লাগিব। এডভাৰটাইজমেণ্ট ডিটেইলছটো চাবৰ কাৰণে অফিচিয়েলি যিখন আহিছে ইয়াতে ক্লিক হাত গুচি যাব, আৰু অফিচিয়েল ৱেবছাইটটো ইয়াতে আপোনালোকে পাই যাব, ঠিক আছে। তো এইখিনি আছিলে ইনফৰ্মেশ্যনখিনি, তো যদি আপোনালোকৰ কোনোবা ফ্ৰেণ্ডো আছে এইখিনি কোৱালিফিকেশ্যন তেতিয়াহ'লে তেওঁলোকলৈ ভিডিঅ'টো শ্বেয়াৰ কৰি দিব, আৰু যদি আপোনালোকৰ কোৱালিফিকেশ্যন মিলে তেতিয়াহ'লে নিশ্চয় এপ্লাই কৰিব। তো এতিয়ালৈ ইমানেই, ধন্যবাদ।